গাঁওখনৰ যিসকল কৰ্মকৰ্তা আছে আজি আমাৰ লগত সকলোকে আন্তৰিক অভিনন্দন শুভকামনা। এটা বৰ ধুনীয়া অপাৰেশ্যন থিয়েটাৰ তেওঁলোকে আজি ইনগ্ৰেট কৰিছে, মুকলি কৰি দিছে ৰাইজৰ বাবে। চ' অৰ্থপেডিক্সৰ যিসকলৰ প্ৰব্লেম আছে মানুহৰ, তেওঁলোকে মই ভাবোঁ ইয়াৰ পৰা যথেষ্ট লাভ পাব, তেওঁলোকে সুবিধা পাব আৰু আগবাঢ়ি যাওক, সেইটোৱে কামনা কৰিছোঁ। অৰ্থপেডিক্সৰ ইৰাণ বৰালি আছে, নীলাভ আছে, তেওঁলোককো ধন্যবাদ জনাইছোঁ মোক মাতি অনাৰ কাৰণে। আৰু ডাউনটাউন আৰু সমৃদ্ধ হওক আৰু আগবাঢ়ি যাওক, এই কামনা কৰিছোঁ। থেংক ইউ। যন্ত্ৰপাতি অত্যাধুনিক যন্ত্ৰপাতি, চব জাৰ্মান মেচিন দেখিছোঁ চাৰিওফালে। চ' ইণ্টাৰেষ্টিং, ভাল লাগিছে। থেংক ইউ, লগ পাম। আৰু কি প্ৰসংগ? কালি মুখ্যমন্ত্ৰীয়ে এটা প্ৰসংগ এটা সংস্কৃতি বন্ধ হ'বই লাগিব। আপুনি বিভিন্ন সময়ত মত মাতি আহিছে চান্দা সংস্কৃতি বন্ধ কৰাৰ যিটো তেখেতে চান্দা মানে এতিয়া এতিয়া যেনে অসমত বিভিন্ন জেগাত এতিয়া প্ৰগ্ৰেম পাতে, বিহু পাতে, সেইটো মানুহে কালেকশ্যন কৰি চবে অকণ অকণ অৰিহণা দিয়ে সেই অঞ্চলৰ ৰাইজে। সেইটো একো বেয়া কথা নহয়, কিন্তু যধে মধে য'ত ত'ত চান্দা উঠাটো বেয়া। সেইটো কিছুমান জেগাত দেখা যায় যে বহুতে চান্দা তুলি পেলাই পইচা মৰাও দেখা যায় বিভিন্ন জেগাত। সেইবিলাক বন্ধ কৰাৰ কথা কৈছে চাগে তেওঁ, সেইটো বন্ধ হ'লে ভাল। অঁ, কিছুমানটো এতিয়া জেগাই জেগাই সংগঠন দেখা যায়, সৰু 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 হওক ডাঙৰ হওক, আৰু অথেণ্টিক হয়নে নহয় সেইটো এটা সন্দেহ থাকে। চ' সেইটো কাৰণে আইন কানুনো আছে, গতিকে কোনোবা যদি কিবা বদমাচি কৰে, ভুল কাম কৰে, তেওঁলোক ধৰা পৰিব। গতিকে শেহতীয়াভাৱে অসমৰ সমস্যাবিলাক এফাল কৰি পেলাই কবিতা বিতৰকৈ চৰ্চা উঠি আছে। ইফালে যদি ভূপেন বৰাই কবিতা লিখি প্ৰত্যুত্তৰ জনাইছে, আনফালে আকৌ পি জি হাজৰিকাই কবিতা লিখি প্ৰত্যুত্তৰ জনাইছে। বোকাচতীয়া ৰাজনীতিৰ দৰে এটা হৈ আছে, আৰু কিন্তু তাৰ পৰিৱৰ্তে আপোনাৰ যিখিনি সমস্যা অসমৰ সমস্যা, কিন্তু সমস্যা এফালে পৰি আছে। সুপ্ত প্ৰতিভাবিলাক জাগ্ৰত হৈছে নেকি? কবিতা লিখাটো বেয়া কথা নহয় বাৰু, কিন্তু তাৰ লগে লগে কামবিলাকো হ'ব লাগিব, ভাল কাম হ'ব লাগিব ৰাইজৰ কাৰণে। চ' তেওঁলোক নতুনকৈ মিনিষ্টাৰ হৈছে, চ' বেছিভাগ ইয়াং ইয়াং ব্লাড, সেইটো এটা ভাল কথা কিন্তু আমাৰ কাৰণে। চ' ইয়াং মানুহে যেতিয়া কাম কৰে, কাম সোনকালে হয় আৰু আপডেটেড কাম হয়। চ' কাম কৰি যাওকচোন, ভাল ভাল কাম কৰক, ৰাইজে সকলোৱে ভাল পাব। পুনৰ আপোনাক সুধিছোঁ যে চান্দা সংস্কৃতি বন্ধ কৰাৰ বাবে চৰকাৰে এখন কঠোৰ আইন প্ৰণয়ন কৰিম বুলি ইতিমধ্যে স্পষ্টভাৱে উল্লেখ কৰিছে, গতিকে এই সন্দৰ্ভত আপুনি সমৰ্থন আগবঢ়াব নে আপোনাৰ মন্তব্য কি হ'ব? এতিয়া আইনৰ ফালৰ পৰা যি কৰে সেইটোত মোৰ মাত মাতিবলগীয়া বিশেষ একো নাই, কাৰণ সেইটো যিসকল আইনৰ লগত জড়িত তেওঁলোকে গম পাব, আমাৰ অথৰিটিৰ যিবিলাক যিবিলাক মানুহ আছে তেওঁলোকে গম পাব। খালি যি হয় ৰাইজৰ ভালৰ কাৰণে হ'ব লাগিব, সেইটো বিচাৰোঁ। কাৰণ বহু ঠাইত আমি দেখিছোঁ যে বিভিন্ন সংগঠনৰ নাম লৈ একাংশই ধন সংগ্ৰহ কৰি তেওঁলোকে বিলাসী জীৱন যাপন কৰে, সেইবিলাক বেয়া কথা, সেইবিলাক বন্ধ হ'ব লাগে, সেইবিলাক ধৰিব লাগে আৰু। সেইবিলাক ধৰক, যিবিলাক অথেণ্টিক হয়, যিবিলাক সংগঠন, তেওঁলোক জীয়াই থাকক ভালকৈ, বাকী ভুৱা সংগঠনবিলাক বন্ধ হ'ব, সেইটো বিচাৰোঁ। চিনেমা আছে, চিনেমা ৰিলিজ দিবলৈ আমি সাহস কৰিব পৰা নাই এতিয়াও, কাৰণ হললৈ মানুহ অহা নাই তেনেকৈ। আজি মোৰ এটা গান ৰিলিজ হৈছে উন্মন আবেলি বুলি, ধুনীয়া গান এটা আজি ৰিলিজ কৰিছোঁ মোৰ নিজৰ মিউজিক লেভেলত, জুবিন গাৰ্গ মিউজিক। চ' সকলোৱে চাব, ছাবস্ক্ৰাইব কৰিব। আৰু নতুন নতুন গান কৰি আছোঁ, প্ৰায় 7-8টামান গান এই মাহতে আমি শ্বুট কৰিম, শ্বুটিং আছে। তাৰপিছত এটা এটাকৈ গানে প্ৰত্যেক মাহে 3টামানকৈ গানে শুনিব সকলো। অঁ নিশ্চয় পাৰি, মই এটা কথা সুধিব পাৰোঁ নে? মই ডক্টৰ তামুলী, আমি আগে টিমৰে, আমি যিবিলাক ধৰক শিল্পী, আপুনি এজন ধৰক স্বনাম জন্মা শিল্পী এজন, আমাৰ যিবিলাক কামবিলাক যিবিলাক আমি যদি অপাৰেশ্যন অপাৰেশ্যন কৰোঁ, আমিও এটা কাৰুকাৰ্য কৰি যেনেকৈ মূৰ্তি বনাই মৃন্ময় শিল্পী আছে, আমি যিবিলাক চাৰ্জাৰী কৰোঁ সেইবিলাক অল ৰিকনষ্ট্ৰাকটিভ চাৰ্জাৰী।
আমিও আমাক শিল্প আমিও আমাক নিজকে শিল্পী বুলিয়ে ভাবো একচুয়ালি। তো আপুনি এই সম্পর্কে কিবা ক'ব নেকি? ধরো শিল্পীটো বেলেগ ধরনের হবো, গান গায় শিল্পী হব পারে, মৃন্ময় শিল্পী হব পারে, আমি যে রিকনস্ট্রাকশন স্যার জন্য হিসাবে আমি শিল্প আমিও শিল্পী বুলি ভাবো। বিশ্বনাথ ভাই কেতিয়াবা গোট হয়ে গেছে, তেওঁ যেতিয়া অপারেশন করেছিলেন বোম্বেত তেতিয়া তেওঁ কৈছিলে যে এইবিলাকহে আসল শিল্পী, তেওঁলোকে মানব দেহটোক লৈ পেলাই এনেকুৱা ধৰণ মানে বেলেগ বেলেগ ধৰণে এক্সপেৰিমেণ্ট কৰিছে, বেলেগ বেলেগ ৰূপ দিছে, মানুহ সুস্থ কৰি তুলিছে। চ' ডাক্তৰবিলাকহে আচল শিল্পী বুলি কৈছিলে বিষ্ণু। চ' মই বিশ্বাস কৰোঁ সেইটো তেতিয়াহ'লে একেধৰণৰ শিল্পী হিচাপে কেতিয়াবা অৰ্থপেডিক্স বা তেনেকুৱা হ'লে মানে ডাক্তৰী সংখ্যা মানে ডাক্তৰী হেৰি লৈ পেলাই আপুনি কেতিয়া শিল্পী একেধৰণৰ শিল্পী বুলি যদি ভাবে কেতিয়াবা এনেকুৱা ধৰণৰ গান এটা হয় কৰিব পাৰে। আৰু আমাৰ আমাৰ এটা মানে অসমত এটা টেণ্ডেঞ্চি আছে অৰ্থপেডিক্স বুলি ক'লে ভাবে কি যে বাহিৰতহে কিজানি ইয়াতকৈ বেটাৰ বহুত মানুহ আছে, কিন্তু এইটো চেঞ্জ হৈছে অভাৰ এ পিৰিয়ড অফ টাইম, বহুত চেঞ্জ হৈছে এতিয়া বহুত মানুহ এতিয়া এতিয়া দে হেভ ৰিকগনাইজ আছ, এতিয়া গম পাই যে এতিয়া অৰ্থপেডিক্স মানে বাহিৰত যাব নালাগে। এণ্ড এতিয়া যিটো আমি যেনেকুৱা ধৰণৰ আমি নিজকে আপগ্ৰেড কৰি কৰি গৈ আছোঁ, আই থিংক মানে কেতিয়াবা আপোনালোকৰ নিচিনা মানুহৰ পৰা যদি কেতিয়াবা ইনস্পায়াৰ্ড হৈ পেলাই আমাৰ মই আছোঁ মোক মাতিলে দিছ ইজ ওৱান লাইন ৱেৰ পিপল ইউজুৱেলি ডু নট ন' মাচ, বেছি বেছি এটা নাজানে, বৰ বহুত ভাল কাম হৈ আছে কিন্তু নাজানে, মানে এৱেৰ নহয়, কেতিয়াবা আপুনি এৱেৰনেছটো আনিব আৰু। ঠিক আছে, নিশ্চয় মই আছোঁ, হ'ব, থেংক ইউ।